আৰু দুই এখন মই অভিযোগ পাইছোঁ, গতিকে খুব সোনকালে আমাৰ শিক্ষা বিভাগে ইয়াৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিব। অভিভাৱকসকল সচেতন হোৱাটো উচিত, কাৰণ বিদ্যালয় এখন পৰিচালনা কৰাৰ ক্ষেত্ৰত অভিভাৱকসকলৰো এটা ভূমিকা থাকে। তেওঁলোকৰ ছাত্ৰ ছাত্ৰীক গাড়ী এখনত উঠাই দিলে তাতে দায়িত্বটো শেষ বুলি ভাবিব নালাগে। আৰু বিশেষকৈ এই ঘটনাসমূহ ঘটি আছে আমাৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ ক্ষেত্ৰত, আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত যিসকল অভিভাৱকে তেওঁলোকৰ ছাত্ৰ ছাত্ৰী পঢ়ুৱাইছে তেওঁলোক অলপ সচেতন হৈ বিদ্যালয় কৰ্তৃপক্ষৰ লগত তেওঁলোকেও আলোচনা কৰাটো ভাল হ'ব বুলি পেলাই মই বিবেচনা কৰোঁ। আৰু দুই এখন মই অভিযোগ পাইছোঁ, গতিকে খুব সোনকালে আমাৰ শিক্ষা বিভাগে ইয়াৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিব। অভিভাৱকসকল সচেতন হোৱাটো উচিত, কাৰণ বিদ্যালয় এখন পৰিচালনা কৰাৰ ক্ষেত্ৰত অভিভাৱকসকলৰো এটা ভূমিকা থাকে। তেওঁলোকৰ ছাত্ৰ ছাত্ৰীক গাড়ী এখনত উঠাই দিলে তাতে দায়িত্বটো শেষ বুলি ভাবিব নালাগে। আৰু বিশেষকৈ এই ঘটনাসমূহ ঘটি আছে আমাৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ ক্ষেত্ৰত, আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত যিসকল অভিভাৱকে তেওঁলোকৰ ছাত্ৰ ছাত্ৰী পঢ়ুৱাইছে তেওঁলোক অলপ সচেতন হৈ বিদ্যালয় কৰ্তৃপক্ষৰ লগত তেওঁলোকেও আলোচনা কৰাটো ভাল হ'ব বুলি পেলাই মই বিবেচনা কৰোঁ। Once in a lifetime musical extravaganza, the one and only A.R. Rahman concert for peace, 1st of February 2023 at ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.